নিচাসক্ত মানুহে সুৰাপান কৰিবই। সুৰাপাইৰ বাবে বৃদ্ধি হৈছে চৰকাৰৰ ৰাজহ। এই মন্তব্য ৰাজ্যৰ অবকাৰী মন্ত্ৰীৰ। এতিয়া চোলাই মদ বন্ধ হলে তেনেহলেতো প্ৰিমিয়াম কোৱালিটিৰ মদ খাব লাগে। যিসকলে খায় খাইছে, আমি ৰেভিনিউ পাইছো আৰু ৰেভিনিউ আনটো ফৰ ৰাজ্য বা ৰাষ্ট্ৰৰ কাৰণে। নিউজ এইটিনৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে হোৱা এক সাক্ষাৎকাৰত সুৰাৰ মূল্য বৃদ্ধি সম্পৰ্কত এই মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব সুৰাৰ মূল্য। 16 টকাৰ পৰা আৰম্ভ কৰি 175 টকালৈকে বৃদ্ধি পাব বিভিন্ন ব্ৰেণ্ডত। কিন্তু মূল্য বৃদ্ধি হলেও সুৰাপাইয়ে সুৰাপান কৰিবই বুলি কৈ পৰিমল শুক্লবৈদ্যই কলে, আজিৰ দিনত সুৰা খাই মানুহ নমৰে, কাৰণ এতিয়া সুৰাপাইয়ে চোলাই মদ নহয় হাইজেনিক সুৰাহে খায়। বস্তুটো হল, চোৰা কোনে ব্যৱহাৰ কৰে? যিজনে চোৰা পান কৰে সি ব্যৱহাৰ কৰিব। সমাজে সকলোতো চোৰা পান নকৰে, এটা মিনিমাম ছেকশ্যন। এই ছেকশ্যনটোৱে যেতিয়া হাইজেনিক হয় তেওঁৰ ড্ৰিংকছটো নাপাব, সিটো খুজি থাকিব কিবা না কিবা এটা। আগতে চোলাই মদ খাই বহু মানুহ মৰিছিল, কিন্তু চোলাই মদৰ ব্যৱহাৰ লাহে লাহে বন্ধ কৰাত এতিয়া সুৰা খাই কোনো মানুহ মৰা নাই বুলি মন্তব্য পৰিমল শুক্লবৈদ্যৰ। চোলাই যিসকল চোলাই টোলাই খাই মানুহ মৰি থাকে, এইবিলাক প্ৰচণ্ডভাৱে বজাৰত আহে আৰু সি যিহেতু এডিক্টেড মানুহ, তেওঁৰ খাব লাগে, সি খাই লয়, তেওঁৰ স্বাস্থ্যৰ হানি হয়। এই কথাটো যদি মই কওঁ তেনেহলে কোনো কোনো মানুহে ক'ব এইবিলাক আৰু ফেক কথা। খালি ৰেভিনিউ আৰ্নিং নহয়, ৰাইজৰ যিটো হেল্থ হেজাৰ্ড চলি আছিল বা চলি আছে, ইয়াৰ ফালৰ পৰা আমি সমাজক অলপ হ'লেও মুক্ত কৰিব পাৰিম। নিউজ এইটিনৰ এটি বিশেষ অনুষ্ঠানৰ বাবে হোৱা সাক্ষাৎকাৰত মন্ত্ৰীগৰাকীয়ে কলে, সুৰাপান কৰা মানুহৰ সংখ্যা বাঢ়িছে, সেয়া ভাল লক্ষণহে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত নীলয় ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। সুৰাসক্ত মানুহে সুৰাপান কৰিবই, সুৰাপাইৰ বাবে বৃদ্ধি হৈছে চৰকাৰৰ ৰাজহ। এই মন্তব্য ৰাজ্যৰ অবকাৰী মন্ত্ৰীৰ। এতিয়া চোলাই মদ বন্ধ হলে তেনেহলেতো প্ৰিমিয়াম কোৱালিটিৰ মদ খাব লাগে। যিসকলে খায় খাইছে, আমি ৰেভিনিউ পাইছো আৰু ৰেভিনিউ আনটো ফৰ ৰাজ্য বা ৰাষ্ট্ৰৰ কাৰণে। নিউজ 18ৰ ডেপুটি এডিটৰ নীলয় ভট্টাচাৰ্যৰ সৈতে হোৱা এক সাক্ষাৎকাৰত সুৰাৰ মূল্য বৃদ্ধি সম্পৰ্কত এই মন্তব্য কৰিলে মন্ত্ৰীগৰাকীয়ে। 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব সুৰাৰ মূল্য। 16 টকাৰ পৰা আৰম্ভ কৰি 175 টকালৈকে বৃদ্ধি পাব বিভিন্ন ব্ৰেণ্ডত। কিন্তু মূল্য বৃদ্ধি হলেও সুৰাপাইয়ে সুৰাপান কৰিবই বুলি কৈ পৰিমল শুক্লবৈদ্যই কলে, আজিৰ দিনত সুৰা খাই মানুহ নমৰে, কাৰণ এতিয়া সুৰাপাইয়ে চোলাই মদ নহয় হাইজেনিক সুৰাহে খায়। বস্তুটো হল, চোৰা কোনে ব্যৱহাৰ কৰে? যিজনে চোৰা পান কৰে সি ব্যৱহাৰ কৰিব। সমাজে সকলোতো চোৰা পান নকৰে, এটা মিনিমাম ছেকশ্যন। এই ছেকশ্যনটোৱে যেতিয়া হাইজেনিক হয় তেওঁৰ ড্ৰিংকছটো নাপাব, সিটো খুজি থাকিব কিবা না কিবা এটা। আগতে চোলাই মদ খাই বহু মানুহ মৰিছিল, কিন্তু চোলাই মদৰ ব্যৱহাৰ লাহে লাহে বন্ধ কৰাত এতিয়া সুৰা খাই কোনো মানুহ মৰা নাই বুলি মন্তব্য পৰিমল শুক্লবৈদ্যৰ। চোলাই যিসকল চোলাই টোলাই খাই মানুহ মৰি থাকে, এইবিলাক প্ৰচণ্ডভাৱে বজাৰত আহে আৰু সি যিহেতু এডিক্টেড মানুহ, তেওঁৰ খাব লাগে, সি খাই লয়, তেওঁৰ স্বাস্থ্যৰ হানি হয়। এই কথাটো যদি মই কওঁ তেনেহলে কোনো কোনো মানুহে ক'ব এইবিলাক আৰু ফেক কথা। খালি ৰেভিনিউ আৰ্নিং নহয়, ৰাইজৰ যিটো হেল্থ হেজাৰ্ড চলি আছিল বা চলি আছে, ইয়াৰ ফালৰ পৰা আমি সমাজক অলপ হ'লেও মুক্ত কৰিব পাৰিম। নিউজ 18ৰ এটি বিশেষ অনুষ্ঠানৰ বাবে হোৱা সাক্ষাৎকাৰত মন্ত্ৰীগৰাকীয়ে কলে, সুৰাপান কৰা মানুহৰ সংখ্যা বাঢ়িছে, সেয়া ভাল লক্ষণহে। কেমেৰাত সঞ্জয় বৰাৰ সহযোগত নীলয় ভট্টাচাৰ্য, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।